বাৰু মাছ পালা নাই নাই না পালা নাই আপুনি কোনে পালা নাই चारिफल मानु और सज पोशा एकदम धुनिया के বিহু নাম ব্লক বিহু নাম এফালে বাইদেউ এতিয়া বিহু নাম গাব দশ তলত মজা এটা ধুনীয়া সুন্দৰ পৰিৱেশ ডবখানা পাট বিহু তলিত আৰু দেখাই আছো আপোনাৰ গেছ আৰু মজা মজা সুন্দৰ সুন্দৰ বিহু দেখাই আছো গছ তলৰ বিহু আহি আছে এফালে মই আপোনালোকক দেখাবলৈ আৰু এফালে বহুত বিহু দি আছে লগ আপোনালোকে বিহু এফাগি লওক বিহু মাৰক বিহু মাৰক ধুনীয়া বিহু জাংক বিহু এটা দেখাওক এতিয়া বিহু নাম ল'ব আগত আৰু এটা পাৰ্টি দেখা পাইছোঁ জেং বিহু পাৰ্টি আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ
ঢকুয়াখানে পাৰবী তলি আজি শেষৰ দিনাখন জেং বিহু মাৰি আছো কো বাৰী আছে মাজুলী আৰু দেখাই আছো গেছ আপোনালোকক আপোনাৰ সুন্দৰ সুন্দৰ জেং বিহু মাৰি আছে দেখা জীয়ৰী সকল আৰু বহুত মানুহ ভিৰ দেখা পাইছে মই এফালে এটা পাৰ্টি বিহু মাৰি আছো সেইটো দেখা দেখাবলৈ চেষ্টা কৰিছোঁ আপোনাৰ চাই লওক মানুহ চাওক মানুহৰ ভিৰ চাওক আজি শেষৰ দিনাখন আৰু এফালে গছ তলৰ বিহু দেখাবলৈ গৈ আছোঁ আপোনালোকক এইফালে চাওক মানুহৰ ভিৰটো চাওক গাইজ আৰু এইফালে এটা বিহু পাৰ্টি আছে সেইটো দেখাবলৈ চেষ্টা কৰিছোঁ মানুহ আছে দেই ভাল লাগিছে চবে সাজ পোছাক আহিছে এইটো ভাল লাগিছে ঠিক আছে থেংক ইউ দেখাবলৈ চেষ্টা কৰি আছোঁ আপোনালোকক আৰু সুন্দৰ সুন্দৰ পৰিৱেশবোৰ দেখাব দেখাই গৈ আছোঁ আপোনালোকক আৰু এইফালে গছ তলৰ বিহু চাওক ক'বাৰ আপোনালোক বাইদেউ ঢকুৱাখানা ফাকৰ বিহু তলি যিমান পাৰোঁ আপোনালোকক দেখাবলৈ চেষ্টা কৰি আছোঁ আৰু এইফালে আগলৈ আহি আছোঁ মই আগত আৰু দেখাওঁ আপোনালোকক চাই দিয়ক কৰা কেনেকুৱা ভাল আৰু এটা আছে 21 নম্বৰ ফাকৰ বিহু তলি বিহু ভাল লাগিছে এইটো তিনিটা নহ'ব তিনিটা কাৰ্বি কাৰ্বি দেউৰী নহয় ক'ৰ পৰা আহিছে আপোনালোকক দেখাই আছো মই আগত বিৰাট মানুহ হৈছে আজি বিহু Thank you.
আৰু মজা মজা ভিউ দেখাই আছো আপোনালোকৰ গছতলৰ মজা মজা ভিউ দেখাই আছো গাইছ আগলৈ আগত বিহু মাৰি আছে গছতলৰ বিহু আগত দেখা পাইছো এইফালে এটা পাৰ্টি আছে বিৰাট মানুহ আছে আজি ফালিব নোৱাৰা মানুহ আছে মগুৰি চাপৰি ফাটৰ বিহুত হ'লে গোটেই পৰিৱেশবোৰ দেখাইছোঁ আপোনালোকৰ গাইজ আৰু এইফালে ভিতৰৰ পৰিৱেশটো অলপ দেখাই দিছোঁ মানুহৰ জনসংখ্যা সমাগমটো চাওক খানা খাবৰ বাবে লাইন টিকেট দিছে নি ভাত খাবলৈ এটা এটা টিকেট পইচা আছে নে ফ্ৰী ফ্ৰী হয় নহয়